মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি সপ্তম শ্ৰেণীৰ এটি পাঠ লৈ তোমালোকৰ ওচৰলৈ আহিছোঁ। পাঠটোৰ নাম হৈছে বৰগীত। বৰগীত আছে আমাৰ তেজৰে কমলাপতি বৰগীতটো তোমালোকে পাইছাই, সেইটো আমি আলোচনা কৰিছোৱেই। তথাপিও এই বৰগীতৰ লগত সংগতি ৰাখি বৰগীতনো কি, বৰগীতৰ বিষয়েহে আমি আজি আলোচনা কৰিম। বৰগীতটোৰ ভিতৰত কি সাৰমৰ্ম আছে আমি সেই বিষয়ে আজি নাযাওঁ, আমি আলোচনা কৰিম মাত্ৰ বৰগীতটো কি, কিয় বৰগীত নামাকৰণ কৰা হ'ল সেই বিষয়ে আমি আজি আলোচনা কৰিম। এতিয়া বৰগীতসমূহ হৈছে, বৰগীতসমূহ হৈছে আমাৰ মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱৰ এক অনবদ্য অৱদান, হৈছে আমাৰ বৰগীত। বৰগীত বুলি কিয় নামাকৰণ কৰা হ'ল, যে বৰগীতসমূহ, বৰগীতসমূহৰ বিষয়বস্তুৰ গাম্ভীৰ্য, বৰগীতসমূহ ৰাগ ৰাগিণীযুক্ত, আৰু বৰগীতসমূহৰ বিষয়বস্তুৰ গাম্ভীৰ্যতাৰ কাৰণে আমি অন্য অন্য যিবিলাক সেই সময়ত শাস্ত্ৰীয় যিবিলাক গীত আছিল সেই গীত মাতসমূহৰ পৰা এটা পৃথক কৰাৰ কাৰণে, এটা বিশেষ মৰ্যাদা দিয়াৰ কাৰণে এই বৰগীত নামাকৰণ কৰা হৈছিল। তোমালোকে আৰু এটা কথা মনত ৰাখিবা যে মহাপুৰুষ দুজনাই কিন্তু বৰগীত শব্দটো কেতিয়াও ব্যৱহাৰ কৰা নাছিল। তেওঁলোকৰ পৰৱৰ্তী যিবিলাক বৈষ্ণৱ ভক্ত আছিল সেই বৈষ্ণৱ ভক্তবিলাকেহে, এই বৰগীত নামাকৰণটো কৰিছিল। বৈষ্ণৱ ভক্তসকলেহে এই বৰগীত নামাকৰণ কৰিছিল, এইটো মনত ৰাখিবলগীয়া কথা। এতিয়া বৰগীতৰ ভাষা আমি গম পাওঁ যে বৰগীতৰ ভাষাটো আমি যি ভাষাত আমাৰ সাহিত্য ৰচনা হৈ আছে তোমালোকে পঢ়িও গম পাইছা যে ভাষাটো পৃথক, কিন্তু তোমালোকে হয়তো নাজানা এই ভাষাটোনো কি। সেই ভাষাটো আমি নামাকৰণ কৰা হৈছে ব্ৰজাৱলী, ভাষা। এইটো এটা বিশেষ ভাষা বা এক কৃত্ৰিম, বৰগীতসমূহ হৈছে আমাৰ এক কৃত্ৰিম সাহিত্য, সাহিত্যিক ভাষা, মনত ৰাখিবা এই কথাটো। এতিয়া কৃত্ৰিম বুলি আমি কিয় কৈছোঁ, ব্ৰজাৱলী ভাষাটোক আমি কৃত্ৰিম ভাষা বুলি কিয় কৈছোঁ, কাৰণ এই ভাষাটোত আমাৰ মৈথিলী, তোমালোকে আগতে নামটো শুনা নাই নিশ্চয়, মৈথিলী ভাষা আৰু অসমীয়া ভাষাৰ সংমিশ্ৰণ, গতিকে মৈথিলী ভাষাটো এটা পৃথক ভাষা আৰু অসমীয়া ভাষাটো এটা পৃথক ভাষা, গতিকে দুয়োটাৰ যেতিয়া সংমিশ্ৰণ হৈছে হোৱাৰ পিছত আমি এটা কৃত্ৰিম ভাষা পাইছোঁ, সেই ভাষাটোৱে হৈছে ব্ৰজাৱলী ভাষা। এতিয়া তোমালোকে এইখিনি কথা মনত ৰাখিলে যথেষ্ট তোমালোকৰ ক্লাছ অনুপাতে, পিছলৈ তোমালোকে আৰু বেছি গম পাবা মৈথিলী ভাষানো কি, কোন অঞ্চলৰ ভাষা, বিশেষকৈ মগধ অঞ্চলৰ ভাষাকে মৈথিলী ভাষা বুলি কোৱা হয়। মই থুলমূলকৈ তোমালোকক জনাই থ'লোঁ। এতিয়া ইয়াতো আকৌ কথা আছে যে ব্ৰজাৱলী নামাকৰণটোনো কিয় কৰা হ'ল, ইয়াতো এটা প্ৰশ্ন তোমালোকৰ মনত আহিব পাৰে যে ব্ৰজাৱলী নামাকৰণ কিয় হ'ল, অন্য নামাকৰণতো কৰিব পাৰিলে হয়। এইখিনিতে কথা যে ব্ৰজাৱলী ভাষাটো হৈছে যে শ্ৰীকৃষ্ণ, তোমালোকে জানা শংকৰদেৱ মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱৰ মূল বিষয়বস্তু আছিল শ্ৰীকৃষ্ণ, কৃষ্ণৰ লীলা, সম্পৰ্কেই তেওঁলোকে বিভিন্ন ধৰণৰ গীত মাত ৰচনা কৰিছিল, কাব্য নাটক ৰচনা কৰিছিল। গতিকে তেওঁলোকৰ এইটো সকলোৱে পণ্ডিতসকলে এই কথাটোৱে মানি লয় যে শ্ৰীকৃষ্ণৰ, ব্ৰজধামত, তোমালোকে জানা ব্ৰজধামত ডাঙৰ দীঘল হৈছিলে, ব্ৰজধামত যিবিলাক লীলা কৰিছিল শ্ৰীকৃষ্ণৰ ব্ৰজধামৰ লীলাবিলাক প্ৰকাশ কৰাৰ কাৰণে, প্ৰকাশৰ মাধ্যম হিচাপেহে ব্ৰজাৱলী ভাষাটো প্ৰয়োগ কৰা, ব্ৰজাৱলী নামাকৰণ কৰা হৈছিল।
মাধ্যম হিসাবে হে এই ব্রজাবলী শব্দটো বা ব্রজাবলী শব্দটো ব্রজাবলী শব্দটো ব্যবহাৰ কৰিছে গতিকে আমি বৰগীত আৰু ব্রজাবলী ভাষা ইয়াৰ লগত যিখিনি আনুষংগিক কথা সেইখিনি কথা আমি গম পালো তে ব্রজাবলী ভাষাটোনো কিয় প্ৰয়োগ কৰিছিল তেওঁলোকে সেই সময়ত আমাৰ অসমত কথিত ভাষাৰ প্ৰচলন আছিল কামৰূপী কথিত ভাষা তোমালোকে জানাই কিন্তু কথিত ভাষা তেওঁলোকে প্ৰয়োগ কৰা নাছিল বৰগীতত তাৰ সলনি প্ৰকাশ ব্যৱহাৰ কৰিছিল ব্রজাবলী ভাষা ইয়াৰো এটা কাৰণ আছে যে আমি বিষয়বস্তুবিলাক ইমান গভীৰ আছিল আধ্যাত্মিক আছিল ভক্তিভাৱৰ আছিল আৰু যাতে মানুহক আকৰ্ষণ কৰিব পাৰে মানুহক আকৰ্ষণ কৰাৰ কাৰণে তেওঁলোকে কথিত ভাষাটো ব্যৱহাৰ কৰা নাছিল ব্রজাবলী ভাষাহে ব্যৱহাৰ কৰিছিল মানুহক আকৰ্ষণ কৰাৰ কাৰণে কাৰণ ব্রজাবলী ভাষাটো অত্যন্ত সুৰীয়া মিঠা সুৰীয়া ব্রজাবলী ভাষাটো হৈছে মিঠা সুৰীয়া খুব সুন্দৰ যাৰ কাৰণে সকলোকে আকৰ্ষণ কৰাৰ কাৰণে জনসাধাৰণক আপ্লুত কৰাৰ কাৰণে এই ব্রজাবলী ভাষাটো তেওঁলোকে ব্যৱহাৰ কৰিছিল এতিয়া আমি এইখিনি কথা আলোচনা কৰিলোঁ বৰগীত সম্পৰ্কে তোমালোকে গম পালাই মই আৰু এটা এই যে আমি আলোচনাখিনি কৰিলোঁ এই আলোচনাৰ পৰা আমি বৰগীতৰ বিষয়ে এটা ধাৰণা নিশ্চয় ল'ব পাৰিছোঁ যে বৰগীতনো কি ব্রজাৱলী ভাষানো কি এই সম্পৰ্কে আমি এটা সম্যক ধাৰণা ল'ব পাৰিছোঁ তে ইয়াৰ পৰা যদি আমি বৰগীতৰ যদি কিছুমান বৈশিষ্ট্য আমি নিজে উলিয়াব পাৰোঁ যে বৰগীতৰ বৈশিষ্ট্য তোমালোকে নিজেও ক'ব পাৰিবা এতিয়া বৰগীতৰ কি কিনো বৈশিষ্ট্য পালোঁ প্ৰথম কথা বৰগীতসমূহ হৈছে ৰাগ ৰাগিণীযুক্ত তোমালোকে মন কৰিবা যে ৰাগ আছে মানে যে ইয়াত তালো আছে নেকি বৰগীতত কোনো তাল নাই বৰগীতত কেৱল ৰাগহে আছে তালবিলাক কেনেকুৱা যে যিটো গীতত যেনেকুৱা তালৰ প্ৰয়োজন হয় সেইবিলাক গায়ন বায়ন যিবিলাকে বৰগীত শিকায় তেওঁলোকে সেই গীতৰ অনুযায়ীহে তালবিলাক ব্যৱহাৰ কৰে নম্বৰ টু বৰগীতৰ বিষয়বস্তু আধ্যাত্মিক ভাৱৰ নম্বৰ থ্ৰী বৰগীতসমূহ ব্রজাৱলী ভাষাত ৰচিত নম্বৰ ফ'ৰ বৰগীতসমূহত কি দেখা যায় যে ভক্তিভাৱৰ প্ৰাধান্য দেখা যায় কাৰণ ইয়াৰ বিষয়বস্তুবিলাক গভীৰ নম্বৰ ফাইভ আৰু এটা আমি বৈশিষ্ট্যৰ ভিতৰত দিব পাৰোঁ যে বৰগীতসমূহত প্ৰধানত বাৎসল্য শান্ত আৰু দাস্য ভাৱৰ প্ৰাধান্য দেখা যায় তোমালোকৰ এইটো মনত প্ৰশ্ন হ'ব বাৎসল্য শব্দৰ অৰ্থ কি দাস্য কি শান্ত কি কিন্তু তোমালোকে যিহেতু ক্লাছ ছেভেনৰ সৰু ল'ৰা ছোৱালী গতিকে তোমালোকে ইমান বিশদভাৱে যাব নালাগে বা যোৱাৰ প্ৰয়োজন এতিয়াই নাই পিছত আমি সুবিধা হ'লে এই বিষয়ে আমি আৰু বিশদভাৱে আলোচনা কৰিম প্ৰতিটো বিষয়তে আমি গভীৰভাৱে আলোচনা কৰিব পাৰিম কিন্তু তথাপিও আমি বৰগীত বুলি ক'লে এইখিনি কথা আমি জানিবই লাগিব বা আমাৰ কাৰণে অতি প্ৰয়োজনীয়